कौन है ये लोग, कहां से आते हैं? भीड़ तो आई से तेंगा निदिबा সি যদি ভিডিও আজি কেইদিনমান আগত ভিডিও এটা আপলোড দিছে, সি আৰু বোলে ভিডিঅ' নবনাই, ভিডিঅ' নবনোৱাটো তই মই তোক বিচাৰোঁ, কাৰণ তোৰ অহংকাৰ বাঢ়ি গৈছে আৰু তই জে এছ বি পোকত যে লাগি থাক, সেইকাৰণে তোৰ আজি এয়া বিলাই হৈছে আৰু তোৰ চেনেল যে ষ্ট্ৰাইক পৰি যে মানে হেক হৈ মানে চেনেলটো যে উৰি যাব এইটো একে ফুল গেৰেণ্টি আছে, কাৰণ তই আচল মৌ বাঁহত তই হাত দি ল'লি। এতিয়া তই অৰিজিনেলটো গম পাবি, তই এতিয়া অৰিজিনেলটো পাবি, তই কৈছিল নহয় কোন জে এছ বি কি জে এছ বি, এতিয়া তই পাবি আৰু পাইছই, কি পাইছ নিজ নিজ মুখে কি প্ৰকাশ কৰিছ আগতে নিজে এবাৰ শুনি ল এক মিনিট। লাফৰাটো হৈছিলে জে এছ বিৰ লগত, এতিয়া জে এছ বিয়ে জে এছ বি কি বস্তু এতিয়া টেঙা নিদিয়াই বুজি যাব আৰু এই তিনিদিন চাৰিদিন যে আজি এই তোকেই ল'ম, সেইকাৰণে অকণমান মানুহ ওপৰলৈ উঠি গ'লে জাপ মাৰিবলৈ বিচাৰ যে সেই ফলটো তই এতিয়া নিজে নিজে পাবি, যা এতিয়া তোক কোনটো ইউটিউবাৰে সহায় কৰে তই মোক এবাৰ মোক জনাবি। পালি আৰু পাবি, ধৈৰ্য ধৰ, কি কৈছ শুনি ল, দুখ লাগিছে তই ৰাতি বাৰটাত নালাগে, তই লাগিলে দুটাত যা তিনিটাত যা এইবিলাক কথা নাই, তই আচল মৌ বাঁহৰ হাত সোমোৱাই দিলি নহয় এতিয়া তোৰ মৌবিলাকে আগুৰিবই, তই এতিয়া দুখ কৰি লাভ নাই, তাৰ কি অহংকাৰ, ফোন কৰিলে ৰিচিভ নকৰ, জানোচা গোটেই তোৰ অমিতা বাচনৰ পুতেক অভিষেক বচন কি মোচন কি চুলিৰ পাক, তাৰ পাবি আৰু পাবি, সেইকাৰণে কিবা এটা যুদ্ধ কৰিবলৈ যাওঁতে আগপিছটো চাই ল'ব লাগে যে মই ইয়াৰ লগত যুঁজিব পাৰিম নে নোৱাৰিম, এতিয়া জে এছ বি কি বস্তু বুজি পাই গ'লি, দুখ কৰিছনে শুনি ল, প্ৰেং কৰি আছে, বেয়াকে কৈ বেয়াকেতো কবি, তোৰ মুখখন একেবাৰে একেবাৰে তোৰ বেয়া, তোক কি খাই জন্ম দিছিলে সেইটো ভগৱান জানে, এতিয়া পস্তাইছ আৰু পস্তাবি, কাৰণ তই আচল মানুহটোকেই হাত দি ল'লি, সেই হাত দিয়া মানুহটোৰ বিষয়ে তই এতিয়া নেজান, আমি আগৰ পৰাই জানো, সেইকাৰণে কিবা এটা কৰিবলৈ যোৱা আগ মুহূৰ্তত এই দহটাক খুজি ল'ব লাগে যে জে এছ বি কি বস্তু, দুখ কৰি লাভ নাই বোপাই, চাই ল আকৌ এবাৰ, তোৰ ব্ৰেইনত মাল আছে জানো, যদি ব্ৰেইনত মাল থাকিলহেঁতেন তই জে এছ বি পোকত লাগি নাথাক, আজি জে এছ বি পোকত লাগি থকাৰ কাৰণে তোৰ কি হ'ল, দুটকামান টকা পাই তপ্তপনিটো বহুত বাঢ়ি গৈছিলে, এতিয়া কেনেকুৱা লাগিছে আৰু পাবি, তোৰ আৰু মই তোক নেদেখুৱাওঁ, তোৰ মুখখন দেখি এতিয়া মোৰ বেয়া লগা হৈছে, য'ত লাখ টকা ইনকাম কৰি থকা মানুহটোৱে এতিয়া দেখিছোঁ ৰাস্তা বুটলি থকা বস্তুবিলাক বুটলিব লাগিব চাগে, সেইকাৰণে ভিডিঅ' বনাওঁতে বোপায়ো অকণমান মাইণ্ডটো হটাবি, চুলিগাল এনেই লৈ নাথাকিবি, তাত ভিতৰত যে কিবা এটা আছে এটা মানে হটাবি, এতিয়া সেই বস্তুটো নহটোৱাৰ কাৰণে আজি তোৰ প্ৰতিফলটো এয়া হৈ গ'ল, জে এছ বি অপেন চেলেঞ্জ কৰিছিলে, অপেন চেলেঞ্জ কৰিবই নালাগে, তোৰ মোবাইলে মোবাইলে তোক কিয় কন্দুৱাই দিলে, সেইকাৰণে কিবা এটা ভিডিঅ' বনাব যাওঁতে মই আকৌ কৈছোঁ যে মানুহটো চিনি ল'বি যে জে এছ বি কোন হয়, এতিয়া গম পালিতো, তোৰ বিষয়ে আৰু নকওঁ আৰু, তই যিখিনি দুখ কৰিছ এয়া তোৰ একোৱে হয়, এইটো ডেম' হৈছে, তই এসময়ত কান্দি কান্দি ক'ব লাগিব মই এই কথাষাৰ পি কে কৈছে, গম পাই গ'লি, কেনেকুৱা লাগিছে, ভাল পালি।